নকবাই নকবা, ও নকবা নকবা ভাই, ভাংরা গো হাইরা দিও। গলি সর্পর মালা পিন্ধে গাঁয়ে ভস্ম ধুলি, ও বাই নকবা, ও ভিক্ষা মাগি ঘুরি ফুরে কান্ধে ভিক্ষার তুলি, ও বাই নকবা। হয়, আমি নলবাৰীৰ পৰা আমি কুমৰিকাতা যাই আছো, আৰু ৰামচৰণ ভৰালী যি অসমৰ বিশিষ্ট যি নাগাৰা নামৰ পাঠক, আচলতে তেখেত আমাৰ যি নাগাৰা নাম সমাজৰ বা সাংস্কৃতিক ক্ষেত্ৰখনৰ এজন পিতামহ। এই ৰামচৰণ ভৰালী স্বাস্থ্য কেনেকুৱা আছে, তেখেতৰ বাসগৃহত যাম, তেখেতৰ পৰা কথা পাতিম, আৰু পাৰিলে তেখেতৰ মুখেৰে এশাৰী তেখেতক গুণগুণাবলৈ আমি ৰিকুৱেষ্ট কৰিম। চাই থাকিব এই ভিডিঅ'টো। নাগাৰা নামৰ অসমৰ ক্ষেত্ৰখনৰ পিতামহ, আমাৰ সকলোৰে শ্ৰদ্ধাৰ ৰামচৰণ ভৰালী তেখেতৰ এই বাসগৃহলৈ আহিছোঁ, আৰু আহি এতিয়া আমি তেখেতক লগ পাব বিচাৰিছোঁ, তেখেতৰ তালৈ আমি যাম। এইটোৱে হ'ল যি ৰামচৰণ ভৰালী তেখেতৰ বাসগৃহ। নমস্কাৰ, আপোনাক বহুত দিনৰ পিছত লগ পাইছোঁ, গা কেনেকুৱা আছে? ঠিকে আছে, ঠিকে আছে না? হয় নাই, থিয় হৈ অলপমান কথা পাতোঁ। আমাৰ আপুনি, মই ইয়াৰ আগতে আপোনাক প্ৰায় 20 বছৰ আগতে লগ পাইছিলোঁ, এতিয়া পাইছোঁ। প্ৰথমতে সুধিছোঁ আপোনাৰ গা কেনেকুৱা আছে? খুব সুন্দৰেই আছে, ভগৱানে ভালকৈ ৰাখিছে, গতিকে বৰ মই কোনো মানে অসুবিধা পোৱা নাই। অসুবিধা পোৱা নাই। আমিতো জানো যে আপুনি সদায় দুটাকৈ নাম এতিয়াও আপুনি গায়, 26 চনৰ কাৰণে, 25 চনৰ কাৰণে এতিয়া পৰা বহু হৈ আছে, অকণমান জনাওকচোন। বাপৰে বাবা, এইটো ৰাইজৰ অৱদান হৈছোঁ, মই নাৰাখিলেও তেখেতসকলে বেয়া পায় আজিকালি, গতিকে মই এনেই 2026 গেলি মই নাম ৰাখিছোঁ, সাহস আছে মোৰ গাম বুলি। সেই গতিকে আৰু ৰাইজেও সেই হিচাপে আহি আছে, ময়ো নাম ৰাখি আছোঁ, ভগৱানে কি কৰে তোমাৰ মানে তেওঁৰ সেই লীলা। হয়, এইখিনিতে মই জনাওঁ যে এতিয়া 2022 চন, 2023, 2024, 2025, 2026 চনলৈ বুকিং আছে, যে ভাবিব নোৱাৰি। এইকাৰণেই যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ এই ক্ষেত্ৰখনৰ এজন জনপ্ৰিয় আৰু পিতামহ এই নাগাৰা নামৰ ৰামচৰণ ভৰালীদেৱ, তেখেতক আপুনি এই আগতে আপোনাৰ ভকৰা পাঠা বা আপোনাৰ নাগেশ্বৰ, এটা বহুত জনপ্ৰিয় আপোনাৰ যি নাগাৰা নাম আছে, এতিয়া নতুন নাগাৰা নাম কি কি আছে? নতুন নাম বহু আছে, নতুন নাম মোৰ জীৱনত গোৱা নাম প্ৰায় 108টামান মই নাম গালোঁ। ইয়াৰে আজিকালি আৰু পুৰাণবিলাক বাদ দিছে, নতুনবিলাক গাই থাকোঁ, গতিকে এই নতুন নামবিলাক ৰাইজে ভাল আঁকোৱালি লৈছে এতিয়া। কিন্তু মই নতুন প্ৰজন্মক কথা ক'ব বিচাৰিছোঁ যে এই আপোনালোকৰ চেনেলৰ জৰিয়তে যাতে নতুন প্ৰজন্ম যাতে এই নাগাৰা নাম হিচাপে গায়, তাৰ কাৰণে তেখেতসকলক মই শতভাৰ নমস্কাৰ জনাইছোঁ। কাৰণ নাগাৰা নামৰ এটা বৈশিষ্ট্য সুৰ আছে নিজা, সেই গতিকে নাগাৰা নামৰ সুৰেৰে যদি নাগাৰা নাম গোৱা হয়, তেতিয়া হয়তো মোৰ মনে কৈছে এইটো মোৰ কথা যে নাগাৰা নাম বহুদিন চলিব। আপুনি উজনি অসমলৈ গৈছিলে, গুৱাহাটীলৈ গৈছিলে, নামনি অসমততো আপুনি গায়েই, গতিকে এতিয়া আপুনি যিহেতু আপোনাৰ এতিয়া আপুনি কিমান দূৰলৈ আপুনি গাবলৈ যায় এতিয়া? মই অসমৰ বাহিৰতো গৈছোঁ, অৰুণাচল গালোঁ, এতিয়া কথা কৈছোঁ, মেঘালয় গৈছোঁ, এই দিল্লীত গৈছোঁ। এতিয়া ক'ত ক'ত যায়, কিমান দূৰলৈ যায় এতিয়া? বেছি দূৰ নাই, অসমৰখনৰ দৰং, কামৰূপ, এইখিনি ঘূৰি আছোঁ, নলবাৰী, এইখিনি গাই আছোঁ। আপুনি ভাবে নেকি যে বৰ্তমান সময়ত নাগাৰা নামটো কোনোবাই বিকৃত কৰিছে বুলি? আমিও মাজে মাজে পাওঁ, বিকৃত কৰিছে কিছুমানে কৰিছে, কিন্তু আটাই কৰা নাই। যেনে নাগাৰাটো মুখেৰে কামুৰিছে, এই তালযোৰ ভৰিৰে বজাইছে, এইবিলাক বিকৃতি নাগাৰা নামৰতো অপধ্বংস কথা। নাগাৰা নাম হৈ থকা নাই, কিন্তু কিছুমান পাঠকে, নতুন প্ৰজন্ম পাঠকে এনেকুৱা এটা গতিত লৈ গৈছে, মাত্ৰ টকা লাগে। যেনে মুখেৰে কামুৰি নাগাৰাটো বজালে অলপ অডিয়েঞ্চে 2 টকা পইচা দিয়ে, সেইখিনিয়ে জানা মূলধন বুলি ভাবে। সেই গতিকে মই কৈছোঁ এইবিলাক কৰিব নাপায় নাগাৰা নামৰ। নাগাৰা নামৰ যিহেতু নিজা সুৰ আছে, সেনেকৈ গাব লাগে।
অত্যন্ত গুরুত্বপূর্ণ কথা কৈছিল যে কোনেও এই নাগাৰ নামক বিকৃত করব নালাগে, 2 টকা 4 টকা পাম বলে। আর তেখেতে কৈছে যে এই নাগাৰ নামটো যুব প্রজন্মই আদরি রব লাগে, আর ভবিষ্যতে তেখেতে যে ধরনের পাঠক হিসাবে যথেষ্ট কষ্ট করেছে, কিন্তু তেখেতর মানে নতুন এটা বর্তমানের গান নহয়, এই যে পুরনি তেখেতর যুর পাঠক হিসাবে তেখেতর যথেষ্ট জনপ্রিয় জনপ্রিয় কেবাটাও আছে, এটা অকমান আমার দর্শকের কাছে গুনগুনাই দিব নাকি? যেতিয়া মানে সেই পার্বতীয় লক্ষ্মীক কছিল যে তহঁতৰ ঘৰটো বৰ সুন্দৰ ঘৰ, গতিকে এবাৰ মই ঘৰক যাই ফেলে ময়ো এটা এনেকৈ তহঁতৰ দৰে সোণাৰে ঘৰ বান্ধিলাম পার্বতীক, মানে সেই লক্ষ্মীদেৱীক কলাক। তেতিয়াই লক্ষ্মী ধুনীয়াকৈ তেওঁক মানে মানে অলপমান হাঁহি উঠা কৈছিল, অলপ কৰিব নেকি? অঁ, ওবাই নকবা ও নকবা নকবা বাই ভাংৰা গোহাইৰা আগিও গলি সৰ্পৰ মালা পিন্ধে গাঁৱে ভস্ম ধূলি ওবাই নকবা ও ভিক্ষা মাগি ঘূৰি ফুৰে কান্ধে ভিক্ষাৰ তুলি ওবাই নকবা ও নকবা নকবা ভাই ভাংৰা গোহাইৰা আগিও দিনে ৰাতি ফুৰেহিবে ভাং খাই খাই ও বাই নকবা ও এনেকুৱা ঘৰ তোমাক দিব কৰ পৰাই। নমস্কাৰ, আপোনাৰ দীৰ্ঘায়ু জীৱন কামনা কৰিছোঁ। আপুনি যেতিয়া এইখিনি পাঠক হিচাপে আপুনি গাই আছে, মই নিজে ভিজুৱেলাইজ কৰি ইমান আনন্দিত হৈছোঁ, গতিকে আপোনাৰ উজ্জ্বল ভৱিষ্যৎ আৰু আপোনাৰ দীৰ্ঘায়ু জীৱন কামনা কৰিছোঁ। ধন্যবাদ। হয়, এয়া আছিলে আমাৰ হৃদয়ৰ সকলোৰে শ্ৰদ্ধাৰ পাঠক, নাগাৰ নামৰ পাঠক ৰামচৰণ ভৰালীদেৱ। তেখেতৰ বাসগৃহলৈ, কুমৰিকাটাৰ বাসগৃহলৈ আহিছিলোঁ, আহি তাতে সুন্দৰভাৱে তেখেতৰ লগত আমি কথা পাতিলোঁ। নৱপ্ৰজন্মক তেখেতে অনুৰোধ জনাইছে যে নাগাৰ নামক তেখেতসকলে সুন্দৰভাৱে আগবঢ়াই লৈ যাব লাগে বুলি কৈছে, আৰু তেখেতে এটা কলি সুন্দৰভাৱে গুণগুণাইছে। থেংক ইউ। নমস্কাৰ, মৰো নমস্কাৰ।